এইটো 5 নম্বৰটো। ইয়াত যে কুৱেশ্যনটো দিছিলে, তলৰ দীঘাত বহুপদবোৰৰ শূন্য উলিওৱা আৰু এই শূন্যবোৰৰ আৰু সহগবোৰৰ মাজৰ সম্পৰ্ক স্থাপন কৰা। তো এইটোতো কৰিলোঁ আমি, এইকেইটাও কৰা হৈ গৈছে। এতিয়া এইটো এইটো কেনেকৈ কৰিম? ইয়াত চাওক, অকল ছিংগুল নম্বৰটো আছে আৰু বাকীটো একো নাই ন। তেতিয়া আমি কি কৰিম, এই টি স্কুৱেৰটো আছে যে, এনেকৈ এবাৰ পাতি ল'ম বাৰু, ইজি হ'ব। ঠিক আছে, এতিয়া কি কৰিম, এই টি স্কুৱেৰটো এইপিনে থয়, এই -15টো মই কি কৰিলোঁ, এইপিনে +15 পঠালোঁ। কাৰণ ইয়াত কমন চমন ল'বলগীয়া একো নাই, যিহেতু এনেকৈ কৰিব লাগিব একদম ইজিকৈ। এতিয়া যদি মই ইয়াত স্কুৱেৰটো উঠাই দিওঁ, তেতিয়া কি হয়, এইপিনে ৰুট অভাৰ পৰিব নাই 15ত, কিন্তু ৰিজাল্টটো কিহত আহিব, প্লাছ বা মাইনাছত। সেইকাৰণে আইডাৰ কি হ'ব আমাৰ, এটা এটা টিত আনচাৰ আহিব +√15, আৰু এটাত কি হ'ব, টি ইকুৱেল টু -√15। এইটো আলফা, এইটো বিটা। এতিয়া চাব গ'লে এতিয়া কি দিছে উলিয়াব লাগিব, শূন্যকেইটাৰ, শূন্য দুটাৰ কি উলিয়াব লাগিব, যোগফল। কাৰণ সম্পৰ্কবোৰ আমি বনাব লাগিব নাই ফৰ্মুলামতে, ফৰ্মুলাটো দিছে ন, সহগবোৰ আৰু মাজৰ সম্পৰ্ক সত্যাপন কৰিবলৈ কাৰ লগত, শূন্যবোৰৰ লগত। তো শূন্য দুটাটো উলিয়াই দিলোঁ, এতিয়া সহগকেইটা চাব লাগিব, ইয়াত 1 আছে, ইয়াত এতিয়া এইটো চি বুলি ধৰিব লাগিব, বিটো দিয়াই নাই। তে আমাৰ এতিয়া ফৰ্মুলামতে কি হ'ব, আলফা প্লাছ বিটা ইজ ইকুৱেল টু কি, -b/a। এতিয়া আলফা কিমান আছে আমাৰ, +√15, আৰু এইটো কিমান আছে, বিটা কিমান আছে, -√15। সেইকাৰণে আমি ব্ৰেকেট দি লৈছোঁ, কাৰণ চাইনটো পিছত আমি চেঞ্জ কৰিম। এইটো মাইনাছ, বি কিমান আছে, বিটো ইয়াত নাই, আমি ল'ব লাগিব কি, 0। এ কিমান আছে, 1। এতিয়া চাওক, এইটো 15, প্লাছে মাইনাছে কিমান, -√15, এইটো কি হৈ গ'ল, 0। এতিয়া 15 প্লাছত আছে, 15 মাইনাছত, √15ৰ পৰা √15 মাইনাছ কৰিলে কি হ'ব, আল্টিমেটলি 0। তো 0 = 0, এইটো হৈ গ'ল প্ৰুফ। ঠিক আছে, এতিয়া আমি উলিয়ালোঁ শূন্য দুটাৰ যোগফল, এতিয়া লাগে আমাক কি, শূন্য দুটাৰ পূৰণ ফল, শূন্য দুটাৰ পূৰণ ফল। ঠিক আছে, শূন্য দুটাৰ পূৰণ ফল, মই হেণ্ডৰাইটিংটো বৰ ভাল নহয়, শূন্য দুটাৰ পূৰণ ফল। এতিয়া কি আছে, আলফা ইনটু বিটা ইকুৱেল টু c/a। এতিয়া আলফা কিমান আছে আমাৰ, +√15, ইনটু বিটা কিমান আছে, -√15। আগৰ দৰে মানে, আগতে যেনেকৈ এইটো আলফা বিটা, সেইটো প্ৰত্যেকবাৰে আলফা বিটা এই দুটাই হ'ব আৰু, বেলেগ ল'ব দৰকাৰ নাই, নাই নাথাকেই। এতিয়া c/a, চি কিমান আছে, এ চি, বিটো নাই, এতিয়া চি কিমান আছে, 15, -15, আমি চাইন শিকি ল'ম, -15। এ কিমান আছে, 1। এতিয়া কি হ'ব, এইটো প্লাছে মাইনাছে, মাইনাছ, √15 √15 পূৰণ কৰিলে কিমান হ'ব, 15। আমি জানো যে কিবা এটা বস্তু যদি ছেম নাম্বাৰ ৰুটত থাকে, পূৰণ কৰিলে আমি কি, ৰুটটো উঠি যায় বা বৰ্গ হৈ যায়। ইয়াত হ'ব 1 ৫ 15 মাইনাছ মাইনাছ, তো মাইনাছ মাইনাছ কাটি দিব পাৰোঁ আমি ইজিলি, তেতিয়া 15 = 15, এইপিনে ওলাই গ'ল প্ৰুফটো। মানে বস্তুটো কি, আমি যদি এইপিনেও সমান, এইপিনে সমান পাওঁ, এইপিনে সমান, মানে অংকটো আমাৰ পূৰা 100% শুদ্ধ হৈছে, আমি গম পাই গ'লোঁ। তে এনেকুৱা অংকবোৰ এতিয়া আমি পাৰিম, হয়নে?